মই ভিডিঅ'টো কৰিলো মানে কেনেকৈ মই দুটা টাইপত একচুৱেলি ভয়েস ৰেকৰ্ড কৰোঁ এটা হৈছে মাইকিং আৰু সেকেন্ডটো হৈছে ডাইৰেক্ট যোনটো ইন্টাৰফেস হয় তো ইন্টাৰফেস কানেক্ট কৰি এতিয়া মই মাইকিং কেনেকৈ কৰোঁ হেতু দেখুৱাইছোঁ মানে এইখিনিতে এটা বস্তু মই সবকে মানে জনাব বিচাৰিছোঁ যে প্ৰথমটো হ'ল কি যদিহে আপোনাৰ ৰুমটো সাউণ্ড প্ৰুফ নহয় তেতিয়াহ'লে মাইকিং কৰোঁতে বহুত অসুবিধা হয় কাৰণ বাহিৰৰ নইজ ৰেকৰ্ড হয় তো হেতু কাৰণে কি হয় মই এটো কৰি ভাল পাওঁ তাৰ কাৰণে মই কি কৰোঁ মই দিনৰ ভাগত নকৰোঁ ৰাতিৰ ভাগত কৰোঁ আৰু মানে মোৰ ৰুমটো যেহেতু সাউণ্ড প্ৰুফ নহয় এতিয়া মই এটো কৰি আছো ৰেকৰ্ডিং মানে এম্পৰ যোনটো ৰেকৰ্ড হয় তো একচুৱেলি ডাইৰেক্টলি এটো কেমেৰাৰ মানে সাউণ্ড হয় ইয়াতে এটো বেছৰ যোন ৰেকৰ্ডিং যোনটো হয় ৰেকৰ্ডিং সাউণ্ডটো নহয় তো ৰেকৰ্ডিং সাউণ্ডটো মই মানে কেনেকুৱা হয় মই আপোনালোকক দেখুৱাম বৰ্তমান অৱস্থাত মই বজাই আছোঁ এটো যোনটো যিখিনি সাউণ্ড পাব এইখিনি হৈছে ডাইৰেক্টলি মানে যোনটো এম্পৰ হয় সেইটো সাউণ্ড এতিয়া যোনটো আপোনালোকে সাউণ্ড শুনা পাইছে হেতু ডাইৰেক্ট এম্পৰ যোনটো সাউণ্ড ৰেকৰ্ড হৈছে হেতু শুনিবৰ কাৰণে আপোনালোকে ইফ পসিবল হেডফোন ইউজ কৰক কাৰণ মানে মোৰ যোনটো স্ক্ৰীন ৰেকৰ্ড হয় সেই ৰেকৰ্ডিঙত সাউণ্ডটো বহুত মানে কমি আছিলে যাৰ কাৰণে সাউণ্ডটো অকমান কম পাব এতিয়া মই ডাইৰেক্ট অডিও ইন্টাৰফেস সাউণ্ড কাৰ্ড ইউজ কৰিছোঁ এতিয়া ফাৰ্স্ট মই এম্পত ৰেকৰ্ড কৰিলোঁ আৰু এটো ডাইৰেক্ট ৰেকৰ্ড হৈছে ইয়াতে এটা সুবিধা এটো হয় ইয়াতে এক্সট্ৰা যোনটো বাহিৰা নইজ হয় তো এই নইজটো ৰেকৰ্ড নহয় কাৰণ ইয়াতে যোনটো ৰেকৰ্ড হয় হেতু হৈছে ডাইৰেক্টলি আপোনাৰ কেবলৰ থ্ৰুদি ৰেকৰ্ড হৈছে সো আপোনাৰ যোনটো এক্সটাৰ্নেল নইজ থাকে এক্সটাৰ্নেল নইজ ৰেকৰ্ড নহয় ইয়াতে এটা সুবিধা হয় একচুৱেলি সুবিধা অনুসৰি আপুনি ৰেকৰ্ড কৰিব পাৰে আপোনাৰ ওচৰত লেপটপ আৰু সাউণ্ড কাৰ্ড আৰু ডিস্কখন হ'লে আপোনাৰ ৰেকৰ্ডিং হেডফোন এডাল লৈ পেলাই আপুনি যিকোনো জেগাত আপোনাৰ সুবিধা অনুসৰি ৰেকৰ্ড কৰি দিব পাৰে এইটো অডিও ইন্টাৰফেসৰ থ্ৰুদি ৰেকৰ্ডিং সাউণ্ডটো হয় ইয়াৰ পিছত আপোনালোকৰ প্ৰয়োজন অনুসৰি প্ৰসেস কৰি ল'ব পাৰে তো আজিলৈ মোৰ ভিডিঅ'টো ইমানেই আছিলে হেকলৈ মোৰ বেছ প্লেইঙৰ ভিডিঅ' এটা এড কৰিলোঁ তো যোনখিনি ৰেকৰ্ড কৰিলোঁ কেনেকৈ কৰিলোঁ তো সেই মই সম্পূৰ্ণ ভিডিঅ' এটা তাতে দিছোঁ তাৰ সাউণ্ড কোৱালিটি কেনেকুৱা হ'ল বা হেতু যোনখিনি ৰেকৰ্ডিং কৰি মই দেখুৱাইছিলোঁ তাৰে কোৱালিটি কি হ'ল আপোনালোকে হেকলৈ ভিডিঅ'টো চালে আপোনালোকে গম পাব ধন্যবাদ